রাজ্যত কেবাটাও ভয়ঙ্কর পথ দুর্ঘটনা, বিগত চৌব্বিশ ঘণ্টাত প্রাণ গল কেবাজনেরও। চাপৰত প্রাণ গল একে গাঁৱৰ তিনিজনকৈ যুবকর। বিয়া পতা এমাহো সম্পূর্ণ হোৱা নাছিল, গাত লাগিয়ে আছিল মাহ হালধিৰ গোন্ধ। বুধবারে নিশা সংঘটিত এটা পথ দুর্ঘটনাত প্রাণ গল চাপৰৰ এইজন নববিবাহিত যুবক কঙ্কন অধিকারীৰ। আজি আমাৰ মোৰ এজন ভতিজা ল'ৰা আৰু এজন সম্পৰ্কীয় নাতি হয়, আৰু দুজনে মানে দুজনে ভতিজা ল'ৰা আছিলে। সিহঁতে ৰাতি এনেকুৱা বাইক চলাই আহিছিলে, আহি পেলাই মোটৰগাড়ীত এখন ৰৈ থকা টেংকাৰক মানে পিছফালৰ পৰা খুন্দা মাৰিছে। সন্ধিয়া ঘৰৰ পৰা বজাৰলৈ ওলাই যোৱা কংকন নিশা দুই বন্ধুৰ সৈতে একেখন বাইকতে উভতিছিল ঘৰলৈ। বাইকত ঘৰ অভিমুখে যোৱাৰ সময়তেই চাপৰৰ মোৱাতাৰীৰ সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ৰখাই থোৱা এইখন WB65D6810 নম্বৰৰ ট্ৰেইলাৰ ট্ৰাকত খুন্দা মাৰি দুৰ্ঘটনাত পতিত হয়। ফলত থিতাতে নিহত হয় কংকন অধিকাৰী জিতু ৰায়। চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু হয় মমেন ৰায় নামৰ যুৱকজনৰ। এই ৰাতি ৰাতি সময়ত এই তেওঁলোকে তিনিজন আছিলে বাইকত, মানে বজাৰত গৈছিলে। বজাৰত গৈ পেলাই এতিয়া মানে এই চাপৰ মোৱাতাৰী হৈ ঘৰ সোমাব, মানে সত্যপুৰৰ তিনিজনৰ। নিহত তিনিজন যুৱক চাপৰৰ সত্যপুৰ গাঁৱৰ। ইপিনে যোৱা ১৩ মাৰ্চত বিবাহ পাশত আবদ্ধ হোৱা একমাত্ৰ সন্তান কংকন অধিকাৰীৰ মৃত্যুত দিক বিদিক হেৰুৱাইছে পিতৃয়ে। উত্তৰ গুৱাহাটীৰ গৌৰীপুৰতো ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী ট্ৰাকৰ খুন্দাত নিহত হয় এজন বাইক আৰোহী। নিহত লোকজন কামৰূপ জিলাৰ সোণেশ্বৰৰ আকাশ আলী বুলি চিনাক্ত কৰা হৈছে। নিহত আলী গৃহৰক্ষী বাহিনীৰ জোৱান আছিল। ইপিনে নাগালেণ্ডৰ গাড়ীৰ খুন্দাত এজন নিহত হোৱাৰ লগতে আহত হয় আন দুজন লোক। দুৰ্ঘটনাটো সংঘটিত হৈছে যোৰহাট জিলাৰ মৰিয়নীৰ নতুন মাটিত। তিতাবৰৰ পৰা মৰিয়নী দিশে তীব্ৰগতিত অহা NL07AA0321 নম্বৰৰ পিক আপ ট্ৰাকৰ খুন্দাত নিহত হয় সঞ্জয় মুণ্ডা নামৰ এজন লোক, আহত হয় আন দুজন লোক। থানাৰ পৰা আমি যেতিয়া আহিলোঁ তেওঁক আমি মৃত অৱস্থাত পাইছোঁ। তাৰ থানাত আমি সুধিলোঁ, বোলে ঠিক আছে এক্সিডেণ্ট হৈছে, কি গাড়ী লগত হৈছে? প্ৰথম অৱস্থাত আন্দোলন গাড়ী বুলি কৈ আছিল, কিন্তু এতিয়া থানাৰ বিষয়াসকল গৈ তেখেতসকলে গাড়ীখন ধৰা বুলি কৈছে। ক'ত ঘৰ তেওঁ? ইয়াৰ উপৰিও কাছাৰৰ ঢলাইত সংঘটিত পথ দুৰ্ঘটনাত প্ৰাণ গ'ল এজন মিজো লোকৰ। নিশা ঢলাইৰ নতুন বজাৰ অঞ্চলত এখন মেজিক ভান আৰু বাইকৰ মাজত হোৱা মুখামুখি সংঘৰ্ষৰ ফলত সংঘটিত হয় দুৰ্ঘটনাটো। ক'ত যাব? লংলেন যাব, ৰাস্তাৰ কামত চামাল লৈ গৈছিলোঁ। যাম এক্সিডেণ্ট টাইম এই অকণমান আগতে হৈছিল, পাই আহি আছোঁ লাহে লাহে। সি কি কৰিছিল, চাইকেলটো লৈ ওলাই দুজন গৈ আছে, সিহঁতি গৈ আছে, পিছফালেদি সি ওলাই আহি মাৰি দিলে, চাইডেদি ওলাই কিনি মাৰি দিছে। মই বাচাইছোঁ হ'লেও লাগি গৈছে, লাগি কিনি গিৰি গৈছে। ক'ব নোৱাৰোঁ এইটো ডেট হৈছে নেকি। শিলচৰৰ পৰা মকছুদুল চৌধুৰী, মৰিয়নীৰ পৰা ৰঞ্জিত বৰা, উত্তৰ গুৱাহাটীৰ পৰা কৌশিক দাস আৰু চাপৰৰ পৰা জাকিউৰ ৰহমান। ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।